ছাত্ৰ ছাত্ৰীসকল, আমি এচিড ক্ষাৰক আৰু লৱণৰ বিষয়ে আগতে অলপ আলোচনা কৰিছোঁ। আজি আমি আলোচনা কৰিম ধাতৱ কাৰ্বনেট আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেটৰ লগত এচিড একিডাল বিক্ৰিয়া কৰে, তাৰোপৰি প্ৰসমন বিক্ৰিয়া, ক্ষাৰকীয় ধাতৱ অক্সাইড অধাতৱ অক্সাইড এইবিলাকৰ লগত এচিডৰ বিক্ৰিয়া, ক্ষাৰকৰ বিক্ৰিয়া, এই সম্পৰ্কে আলোচনা কৰিম। আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেটে এচিডৰ সৈতে কিদৰে বিক্ৰিয়া কৰে, আমি এটা পৰীক্ষাত্মলকৰ কিতাপতো দিছে কাৰ্যকলাপ, মই সেইটো বুজাই দিছোঁ অলপ। যে এটা পৰীক্ষানলীত এডাল ষ্টেণ্ডৰ সহায়ত পৰীক্ষানলী এটা লোৱা হৈছে, তাত ঠিলা এটাত এটা থিচল চুপি আৰু এটা নিৰ্গম নলী সংযোগ কৰা হৈছে। পৰীক্ষানলীটোত আমি এটা কাৰ্বনেট লৈছোঁ, ধাতৱ কাৰ্বনেট, ছডিয়াম কাৰ্বনেট Na2CO3, এই ক'লা ক'লা ৰঙৰ পদাৰ্থখিনি ছডিয়াম কাৰ্বনেট, আৰু থিচল চুপিৰ জৰিয়তে এটা লঘু HCl, এটা এচিড আপোনালোকে পাইছা, HCl মানে হাইড্ৰক্লৰিক এচিড, লঘু হাইড্ৰক্লৰিক এচিড ভৰাই দিছোঁ থিচল চুপিৰে। এতিয়া ছডিয়াম কাৰ্বনেট আৰু লঘু HCLৰ মাজত বিক্ৰিয়া ঘটি এটা গেছ উৎপন্ন হৈছে। এই গেছটো নিৰ্গম নলীৰে এনেকৈ আহি ইয়াক আমি কেলছিয়াম হাইড্ৰক্সাইড বা চূণৰ পানীৰ দ্ৰৱৰ মাজেৰে যাব লৈছোঁ। এতিয়া দেখা পোৱা যাব যে চূণৰ পানীটো ঘোলা হৈছে। তোমালোকে আগতে পাইছা কাৰ্বন ডাই অক্সাইড গেছে চূণৰ পানী ঘোলা কৰে, গতিকে আমি গম পালোঁ যে এই উৎপন্ন হোৱা গেছটো কেলছিয়াম হাইড্ৰক্সাইড। এতিয়া আমি দেখিলোঁ যে এটা ধাতৱ কাৰ্বনেট আৰু এটা এচিড, ইয়াত আমি উদাহৰণ হিচাপে লৈছোঁ ছডিয়াম কাৰ্বনেট আৰু এচিড লৈছোঁ HCl। ধাতৱ কাৰ্বনেট আৰু এচিডৰ মাজত বিক্ৰিয়া ঘটি উৎপন্ন হৈছে ছডিয়াম ক্লোৰাইড, ছডিয়াম এয়াৰক্লোৰিনৰ লগত লগ লাগি ছডিয়াম ক্লোৰাইড উৎপন্ন হৈছে, এটা গেছ উৎপন্ন হৈছে কাৰ্বন ডাই অক্সাইড আৰু কিছু পৰিমাণে পানী। ঠিক একেদৰে যদি আমি ধাতৱ কাৰ্বনেটৰ সলনি এটা ধাতৱ হাইড্ৰজেন কাৰ্বনেট লওঁ, যেনে ছডিয়াম হাইড্ৰজেন কাৰ্বনেট NaHCO3 এছ মানে এইটো গোটা, ইয়াৰ লগত লঘু HCl, HCl বুলিও কথা নাই, সালফিউৰিক এচিড লোৱা বা বেলেগ এচিড লোৱা কথা নাই, লঘু HCl লোৱাৰ পিছত উৎপন্ন হ'ব NaCl, ছডিয়াম ক্লোৰাইডৰ লৱণ আৰু পানী কাৰ্বন ডাই অক্সাইড। গতিকে ধাতৱ কাৰ্বনেট আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেট এই দুয়োটাই এচিডৰ লগত বিক্ৰিয়া কৰি কি কি উৎপন্ন কৰিছে, লৱণ, পানী আৰু কাৰ্বন ডাই অক্সাইড গেছ। এই উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড গেছটো যেতিয়া চূণ পানীৰ মাজেৰে যাবলগীয়া হৈছে, তেতিয়া তাত এটা বগা অধ্যক্ষেপ উৎপন্ন হৈছে। এই যৌগটো হ'ল কেলছিয়াম কাৰ্বনেট, আৰু সেইকাৰণে আমি চূণ পানীৰ ৰংটো অলপ ঘোলা দেখোঁ, লগতে ইষ্টো আছে পানী। যেতিয়া কাৰ্বন ডাই অক্সাইড বেছিকৈ গৈ থাকিব, কাৰ্বন ডাই অক্সাইড গেছ বেছিকৈ বা অতিৰিক্তকৈ পঠোৱা হ'ব, তেতিয়া কেলছিয়াম কাৰ্বনেট, আগতে যে উৎপন্ন হৈছিল কেলছিয়াম কাৰ্বনেটৰ বগা অধক্ষেপ, তাৰ লগত কাৰ্বন ডাই অক্সাইডৰ পুনৰ বিক্ৰিয়া ঘটি উৎপন্ন হ'ব পানীত দ্ৰৱণীয় কেলছিয়াম হাইড্ৰজেন কাৰ্বনেট CaHCO3। কেৱল CO3 হ'লে কাৰ্বনেট, HCO3 হ'লে এইটো হাইড্ৰজেন কাৰ্বনেট। কেলছিয়াম কাৰ্বনেটৰ কিছুমান ৰূপ তোমালোকে দেখিবলৈ পোৱা, আমি দেখিবলৈ পাওঁ চূণশিল, চক, মাৰ্বল, এইবিলাক হ'ল কেলছিয়াম কাৰ্বনেটৰ এভেইলেবল ৰূপ। এতিয়া আমি আৰু এটা এচিডৰ বেলেগ বিক্ৰিয়া চাওঁ, সেইটো হ'ল ক্ষাৰকৰ লগত বিক্ৰিয়া। এই এচিড আৰু ক্ষাৰক এই দুয়োটাই যদি লগ লাগে তেতিয়া কি বিক্ৰিয়া হয়। এতিয়া আমি ক্ষাৰক লৈছোঁ, উদাহৰণস্বৰূপে ছডিয়াম হাইড্ৰক্সাইড NaOH, এটা এচিড লৈছোঁ HCl লঘু হাইড্ৰক্লৰিক এচিড, দুয়োটাৰ মাজত যেতিয়া বিক্ৰিয়া হ'ল, বিক্ৰিয়া হ'লে উৎপন্ন হ'ল ছডিয়াম ক্লোৰাইড NaCl লৱণ আৰু পানী। গতিকে এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া ঘটি কি পালোঁ, লৱণ আৰু পানী উৎপন্ন হয়। এই বিক্ৰিয়াটোকে কোৱা হয় প্ৰসমন বিক্ৰিয়া। এইটো আহে পৰীক্ষাত আহে যে প্ৰসমন বিক্ৰিয়া কি, উদাহৰণ দিয়া আমি লিখিব লাগিব যে এচিড, ক্ষাৰক আৰু এচিডৰ মাজত বিক্ৰিয়া ঘটি লৱণ আৰু পানী উৎপন্ন হয়, এই বিক্ৰিয়াটোকে প্ৰসমন বিক্ৰিয়া বোলে। যেনে এইটো উদাহৰণটো দিওঁ,
বা বেলেগ উদাহৰণো তুমি দিব পাৰা। এতিয়া কথাটো হ'ল কি, প্ৰশমন নামটো কিয় দিলে, নিউট্ৰেলাইজেশ্যন প্ৰশমন, এইকাৰণে দিয়া হ'ল যেতিয়া খাৰক আৰু এচিডৰ মাজত বিক্ৰিয়া হ'ল, যিটো লৱণ উৎপন্ন হ'ল, পানী উৎপন্ন হ'ল, তেতিয়া খাৰকৰো খাৰকীয় গুণ নাথাকে, এচিডৰো আম্লিক গুণ নোহোৱা হয়, সেইকাৰণে ইয়াক নাম দিছে প্ৰশমন বিক্ৰিয়া। ঠিক তেনেকুৱা তুমি আৰু এটা বেলেগ উদাহৰণ পাবা, মই এটা দি দিছোঁ তোমালোকক, এটা খাৰক লৈছোঁ আমি মেগনেচিয়াম হাইড্ৰক্সাইড, এটা এচিড লৈছোঁ ছালফিউৰিক এচিড, লগ লাগি লৱণ উৎপন্ন হৈছে এম জি এছ অ'ৰ মেগনেচিয়াম ছালফেট আৰু পানী। এতিয়া আমি আহিছোঁ এচিডৰ সৈতে ধাতৱীয় অক্সাইডৰ বিক্ৰিয়া। ধাতৱীয় অক্সাইড মানে হ'ল এটা ধাতুৱে অক্সিজেনৰ লগত লগ লাগি উৎপন্ন কৰা যৌগটো হ'ল ধাতৱীয় অক্সাইড। যেনে কপাৰ এটা ধাতু, ই অক্সিজেনৰ লগত লগ লাগি কপাৰ অক্সাইড, এইটো এটা ধাতৱীয় অক্সাইড, ধাতৱীয় অক্সাইড কপাৰ অক্সাইড। তাৰ লগত আমি এটা এচিডৰ বিক্ৰিয়া কৰিছোঁ, এই এচিডটো হ'ল লৈছোঁ আমি এইচ চি এল, লঘু এইচ চি এল মানে হাইড্ৰক্লৰিক এচিড, দুয়োটাৰ মাজত বিক্ৰিয়া ঘটি উৎপন্ন হৈছে কপাৰ ক্লৰাইড, এইটো লৱণ আৰু পানী। ধাতৱীয় অক্সাইড আৰু এচিডৰ মাজত বিক্ৰিয়া ঘটি লৱণ আৰু পানী উৎপন্ন হৈছে। এইটো আমি আগতে পোৱা প্ৰশমন বিক্ৰিয়াৰ লগত সাদৃশ্য আছে। প্ৰশমন বিক্ৰিয়াৰ যেনেকৈ খাৰকৰ লগত এচিডৰ বিক্ৰিয়া ঘটি লৱণ আৰু পানী উৎপন্ন হৈছিল, ইয়াতে ধাতৱীয় অক্সাইডৰ লগত এচিডৰ বিক্ৰিয়া ঘটি লৱণ আৰু পানী উৎপন্ন হৈছিল। গতিকে ধাতৱীয় অক্সাইডবিলাকক আমি সেইকাৰণে খাৰক বুলি ক'ব পাৰোঁ, অৰ্থাৎ খাৰকীয় অক্সাইড। গতিকে ধাতৱীয় অক্সাইডবিলাকক কিয় খাৰকীয় অক্সাইড বোলা হয় আমি এনেকৈ ক'ব পাৰিম, যে খাৰকে এচিডৰ সৈতে কৰা বিক্ৰিয়াৰ দৰে ধাতৱীয় অক্সাইডবোৰে এচিডৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে, সেইবাবে ধাতৱীয় অক্সাইডবোৰক খাৰকীয় অক্সাইড বোলা হয়। তাৰপিছত আমি চাম যে অধাতৱীয় অক্সাইডবোৰে বিক্ৰিয়া কৰে কাৰ লগত, খাৰকৰ লগত। ধাতৱীয় অক্সাইডবোৰে বিক্ৰিয়া কৰে কাৰ লগত, এচিডৰ লগত। এতিয়া আমি চাওঁ যে অধাতৱীয় অক্সাইডৰ লগত খাৰকৰ বিক্ৰিয়া, খাৰকৰ সৈতে অধাতৱীয় অক্সাইড বিক্ৰিয়া। এটা অধাতৱীয় অক্সাইড আমি উদাহৰণস্বৰূপে লৈছোঁ কাৰ্বন ডাই অক্সাইড চি অ' টু, এটা খাৰক লৈছোঁ উদাহৰণস্বৰূপে কেলছিয়াম হাইড্ৰক্সাইড। কেলছিয়াম হাইড্ৰক্সাইড খাৰক আৰু অধাতৱ অক্সাইড, অধাতৱ কৈছে কিয়, কাৰ্বনটো অধাতু, অধাতুৰ লগত অক্সিজেন লগ লাগে অধাতৱ অক্সাইড। গতিকে খাৰক আৰু অধাতৱীয় অক্সাইডৰ মাজত বিক্ৰিয়া ঘটি ইয়াতো উৎপন্ন হৈছে এটা লৱণ, কেলছিয়াম কাৰ্বনেট আৰু পানী। গতিকে অধাতৱীয় অক্সাইড আৰু খাৰকৰ বিক্ৰিয়াত লৱণ আৰু পানী উৎপন্ন হয়। এইটো বিক্ৰিয়া প্ৰশমন বিক্ৰিয়াৰ নিচিনা। প্ৰশমন বিক্ৰিয়াত যেনেকৈ এচিড প্লাছ খাৰক লৱণযোগ পানী, এচিড আৰু খাৰকৰ মাজত বিক্ৰিয়া ঘটি লৱণ পানী উৎপন্ন হয়। ইয়াত এচিডৰ সলনি আহিছে ধাতু অধাতৱীয় অক্সাইড। গতিকে এইটো কথাও সুধিব পাৰি যে অধাতৱীয় অক্সাইডবোৰক কিয় আম্লিক অক্সাইড, বা অধাতৱীয় অক্সাইডবোৰ কিয় আম্লিক ধৰ্মী। সেইটো কথা আমি এনেকৈ ক'ব পাৰোঁ যে এচিডে খাৰকৰ সৈতে কৰা বিক্ৰিয়াৰ দৰে অধাতৱীয় অক্সাইডবোৰে খাৰকৰ সৈতে বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে। সেইবাবে অধাতৱীয় অক্সাইডবোৰক আম্লিক বা এচিডধৰ্মী অক্সাইড বোলে। এতিয়া তোমালোকক প্ৰশ্নাৱলীত আমাৰ পেজ নম্বৰ 22ত তিনিটা প্ৰশ্ন দিয়া আছে, তাৰে দুটাৰ মই উত্তৰ কৰি দিছোঁ। নাম্বাৰ 1ত দিয়া আছে, দৈ আৰু টেঙা খাদ্য বস্তু পিতল আৰু তামৰ পাত্ৰত থোৱা নহয় কিয়। এনচাৰটো হ'ল এনেকুৱা যে দৈ আৰু টেঙা খাদ্য বস্তুত এচিড থাকে বাবে পিতলৰ আৰু তামৰ পাত্ৰত থলে বিক্ৰিয়া ঘটি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন হয়। পিতল আৰু তাম হ'ল ধাতু, দৈ আৰু টেঙা খাদ্য বস্তু আছে এচিড, ধাতু আৰু এচিডৰ মাজত বিক্ৰিয়া ঘটি লৱণ আৰু হাইড্ৰজেন পা উৎপন্ন আমি পাইছোঁ আগতে। ফলত কি হয়, খাদ্য বস্তুৰ সোৱাদ আৰু গুণাগুণৰ পৰিৱৰ্তন ঘটাৰ উপৰিও পাত্ৰটো হৈ যায়। সেইবাবে দৈ আৰু টেঙা খাদ্য বস্তু পিতলৰ আৰু তামৰ পাত্ৰত থোৱা নহয়। তিনি নম্বৰ প্ৰশ্নটো আছে, তোমাৰ এটা সমীকৰণ লিখিব দিছে য'ত এটা যৌগই লঘু হাইড্ৰক্লৰিক এচিডৰ লগত বিক্ৰিয়া কৰিছে, কৰাৰ ফলত এটা উৎপন্ন হোৱা যৌগ এটা হ'ল কেলছিয়াম ক্লৰাইড আৰু এটা গেছ উৎপন্ন হৈছে, যে গেছটো সি চূণ পানী খোলা কৰে।
গতিকে যিহেতু চূণ পানী ঘোলা কৰা গেছ উৎপন্ন হৈছে, গতিকে সেই কাৰ্বন ডাই অক্সাইড হ'ব, এটা লৱণ উৎপন্ন হৈছে আৰু বিক্ৰিয় হ'ল এচিড আৰু এটা যৌগ। আমি পাইছোঁ যে এচিড আৰু কাৰ্বনেট বা হাইড্ৰজেন কাৰ্বনেট লগ লাগি লৱণ, কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয়। গতিকে ইয়াত নিশ্চয় এই যৌগটো কাৰ্বনেট বা হাইড্ৰজেন কাৰ্বনেট হ'ব। যিহেতু কেলছিয়াম আছে, এতিয়া কেলছিয়ামৰ লগত কাৰ্বনেট হ'ব কেলছিয়াম কাৰ্বনেট, কেনে আমি পালোঁ কেলছিয়াম কাৰ্বনেট যোগ এইচ চি এল, লঘু এইচ চি এল, কেলছিয়াম ক্লোৰাইড, কাৰ্বন ডাই অক্সাইড গেছ আৰু পানী। গতিকে এতিয়া পৰৱৰ্তী পৰ্যায়ত আপোনালোকে ইয়াৰ পাছত এচিডৰ আৰু বিভিন্ন বিক্ৰিয়া সম্পৰ্কে, এচিডৰ ধৰ্ম সম্পৰ্কে আমি আলোচনা কৰিম। ধন্যবাদ। Thank you.